Dibrugarh Jilla Khuang Arkitana Antrogoto, Betoni Sariyalir, Homipodek, Bhayankar Pot Durghotona Sanghotito Hoise. Durghotona Ezon Lok Thitate Nihoto Hoar Logote, Tinijon Lok Gurutor Habe Ahoto Hoy. Moralor Dihopra Goi Thoka WB15B6791 Nombor Ekhon Punjab Body Truck Aru Biporit Dihopra Ahi Thoka NL01Q4802 Nombor Container Truck Or Mazot Mukhamukhi Sanghorshor Folot Ezon Lok Thitate Nihoto Hoar Logote, Tinijon Lok Ahoto Hoy. Ahoto Kejonok Loge Loge Sankojonok Obosat AMCHR Bharti Kora Hoise. আহি আছে এখন খালি ট্রাক কিন্তু খালি ট্রাকখনত এজন ড্রাইভার নিহত হৈছে তার লগতে আৰু দুজন আছিল দুজন হেকজন বাৰু অলপ অলপ দুখ পাইছে কিন্তু বেছি দুখ পোৱা নাই তাই এখন জুহাটৰ ফালৰ পৰা এখন লোড গাড়ী গৈ আছিল এটা কেনেকে ঘটনাটো কৰিলে হতে সেই কথাটো আমি হিমানাটা ধৰিব পোৱা নাই তেখেত আমি এটা অনুমান কৰিব পাইছো যে এখন গাড়ীৰ ড্রাইভারজনে হয়তো টুপনি গল নেকি নিখাতে ভাগ লাগি টুপনি যাব পাৰে তেনে ক্ষেত্ৰতে কাজে হেই এক্সিডেন্টটো হল নেকি Russia Barot Ognikando, Zibonti Ogni Doctor Hoy Mitu Punhajan Koluk, Russia Kostroma Sohor Hong Kodito Hose Kotana, Honibar Barcon or Dance Floor Hong Kodito Hosile Kotanati, Unustanor, Mazote, Fair Ganere, Gulia Silajone, Dance Floor, Lujone, Gulia Pisote Lagil, Jui Russia Barot Ognikano Kotana, Zibonti Ogni Doctor Hoy Mitu Punhajan Kolukor, Russia Kostroma Sohor Hong Kodito Hose Kotanati, Honibar Barcon or Dance Floor. সংঘটিত হৈছিল এই ঘটনা নিৰ্তানুষ্ঠানৰ মাজতে ফ্লেয়াৰ গানেৰে গুলি আছিল এজনে ডান্স ফ্লোৰত লোকজনে গুলিবাৰ পিছতে লাগিল জুই বহু দিনৰ অন্তত দাম কিছু ৰাখ পাইছে ব্ৰয়লাৰ মুৰগীৰ ইয়াৰ লগে লগে উদ্বিগ্ন হৈছে বহু প্ৰশ্নৰ উদ্বেগ ঘটিছে বহু প্ৰশ্নৰ অবহান ঘটিছে নেকি ব্ৰয়লাৰ সিন্ডিকেটৰ হঠাতে ব্ৰয়লাৰ মাংসৰ দাম প্ৰতি কিলো 30 পৰা 60 টকা পৰ্যন্ত ৰাখ পোৱাত উত্থাপন হৈছে সিন্ডিকেটৰ প্ৰশ্ন তাৰ মাজত গ্ৰাহকৰ বাবে ভাল খবৰ এয়ে যে বহুতৰে প্ৰিয় ব্ৰয়লাৰ দাম প্ৰতি কিলো 30 পৰা 60 টকা কৈ ৰাখ পাইছে কেদিনমান আগলৈকে দ্ৰুত গতিত বৃদ্ধি হৈছিল ব্ৰয়লাৰ দাম কিন্তু কেহতিয়া কৈ সিন্ডিকেট চক্ৰৰ বিৰুদ্ধে অসম চৰকাৰে কঠোৰ স্থিতি গ্ৰহণ কৰাৰ ফলতে দাম ৰাখ হোৱা বুলি বিগত কিছুদিনৰ পৰা শিৱসাগৰ চহৰতো বয়লাৰ মাংসৰ দাম হ্ৰাস হৈছে ঠায়ে ঠায়ে প্ৰতিটো এক বয়লাৰ দাম এক কিলো বয়লাৰ দাম 50ৰ পৰা 60 টকা পৰ্যন্ত হ্ৰাস হৈছে গোটা বয়লাৰ দাম সেইদৰে কটা বয়লাৰ দাম প্ৰতি কিলোত 20ৰ পৰা 30 টকা পৰ্যন্ত হ্ৰাস হৈছে ঠায়ে ঠায়ে এই পৰিসংখ্যা কিছু বেলেগ কিন্তু হলেও প্ৰতিখন বজাৰতে বয়লাৰ মাংস হ্ৰাস হৈছে শেহতীয়াকৈ চিণ্ডিকেটৰ বিৰুদ্ধে চৰকাৰে সৰব হৈ পৰাৰ পিছতে বয়লাৰ মাংস হ্ৰাস হৈছে ক'ৰবাত চিণ্ডিকেটৰ বাবেই পূৰ্বতে বয়লাৰ মাংস হঠাৎ বৃদ্ধি হৈছিল নেকি সেও এক প্ৰশ্ন আৰু এক প্ৰশ্ন উত্থাপন হৈছে মই এখন বজাৰত উপস্থিত আছোঁ বৰ্তমান শিৱসাগৰৰ যিখন ষ্টেচন চাৰিআলিৰ বজাৰ আছে সেই বজাৰতো বয়লাৰ মাংসৰ দাম কিছু হ্ৰাস পাইছে মই বিক্ৰেতাসকলৰ পৰা জানিব বিচাৰিম ইয়াত গোটা ব্ৰয়লাৰ কিমান কেনেকৈ হ্ৰাস হৈছে গোটা ব্ৰয়লাৰ 30 টকা মানকৈ হৈছে পাৰ কেজি আগৰ 190 আছিলে 160 কি হৈছে কি কাৰণে হ'ব পাৰে এতিয়া বাহিৰৰ সেইটো কহি হৈছে বুলি শুনিছো চিণ্ডিকেটো কমিছে বুলি পূৰ্বতে কিমান আছিলে বুলি ক'লে 190 টকা 180 টকা এনেকুৱা হৈছে আৰু কটা ব্ৰয়লাৰ কটা ব্ৰয়লাৰ আগত 240 টকা খাটিকে বিকিছিলোঁ এতিয়া 20 টকা কমিছে 240 30 টকা দিয়া যায় সৰকাৰী দিলে 220 কেও পোৱা যায় কি ক'লে সৰকাৰী দিলে 220 কেও দিয়া হয় আমি অধিক মিলে হ্ৰাস হৈছে মই আৰু এখন ইয়াত ব্ৰয়লাৰ বিপণীত যাব বিচাৰিম দাদা কাটি বিক্ৰী কৰে নে গোটাকে বিক্ৰী কাটি বিক্ৰী কৰে কাটি বিক্ৰী কৰে কিমান প্ৰতি কিলো কিমানকে হাকে 20 টকা 30 টকা কমিছে 20 টকা 30 টকা কমিছে কমিছে কিবা কাৰণ জানে নেকি কি কমিছে কাৰণটো গম পোৱা নাই ওপৰৰ পৰা এতিয়ালৈকে গম পোৱা নাই কিবা আপোনালোকে হা আনন্দ হাক হৈছে নাই আনন্দ কম হৈছে সেইটো কাৰণে আমি কমকে দিব পাইছো হয় সাপ্লাই যি যোগান য'ৰ পৰা আনে আমদানি কৰে তাত হ্ৰাস হৈছে ব্ৰয়লাৰ দাম যাৰ বাবে বৰ্তমান এইসকল ব্যৱসায়ীয়ে খুচুৰা ব্যৱসায়ীসকলেও কম দামত দিবলৈ সক্ষম হৈছে আৰু চিণ্ডিকেটৰ হ্ৰাস হোৱাৰ বাবেই ব্ৰয়লাৰ দামৰ কিছু মাংসৰ দাম হ্ৰাস হোৱাত গ্ৰাহকক কম ৰেটত যোগান ধৰিবলৈ সক্ষম হৈছে বুলি সদৰি কৰিছে শিৱসাগৰৰ ব্যৱসায়ীসকলে নিশ্চয় ইয়াৰ এক ভাল খবৰ গ্ৰাহকসকলৰ বাবে
ৰাস মহোৎসৱ হয়। এতিয়া ৰাসৰ বতৰ, ৰাজ্যৰ ভিন্ন প্ৰান্ত চলিছে শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱৰ প্ৰস্তুতি। আটক ধুনীয়াকৈ সজাই পৰা তোলা হৈছে ৰাসস্থলী। মাজুলীৰ পৰা নামনি অসমলৈকে সকলোতে ৰাসৰ প্ৰস্তুতি তুংগত। কাইলৈ শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ অনুষ্ঠিত হ'ব সৰ্বত্ৰে। শৰৎ কালৰ নিশা কৃষ্ণ বন্দনাৰে মুখৰিত হ'ব ৰাজ্যৰ চৌদিশ। সত্ৰপীঠ মাজুলীতো দেখা গৈছে উখল মাখল পৰিৱেশ। দেশী বিদেশী পৰ্যটকৰে ভৰি পৰিছে মাজুলী। নলবাৰী, বৰপেটা, মঙলদৈৰ পৰা আৰম্ভ কৰি নামনি অসমৰ বিভিন্ন প্ৰান্ততো অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ। আৰু উজনিৰ পৰা নামনিলৈ ৰাসৰ প্ৰস্তুতি এতিয়া তুংগত উঠিছে। ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া চলিছে শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱৰ প্ৰস্তুতি। আটক ধুনীয়াকৈ সজাই পৰা তোলা হৈছে ৰাসস্থলী। মাজুলীৰ পৰা নামনি অসমলৈকে সকলোতে ৰাসৰ প্ৰস্তুতি এতিয়া তুংগত উঠিছে। আৰু কাইলৈ শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ অনুষ্ঠিত হ'ব সৰ্বত্ৰে। সকলোৱে এনেদৰে আখৰাত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে। আৰু ৰাসৰ দিনকেইটাত দেখিবলৈ পোৱা যায় যে উজনিৰ পৰা নামনিলৈ সকলো জৰী পৰিকা আদি কৰি সকলোৱে এনেদৰে গাঁৱে ভূঞে সকলো প্ৰস্তুতি চলাই সকলোৱে শ্ৰীকৃষ্ণৰ বৰ্ণনাৰে মুখৰিত হ'ব সৰ্বত্ৰে। আৰু শ্ৰীকৃষ্ণৰ ৰাস উপলক্ষে আটৰ ধুনীয়া মুখা শিল্পৰে নিৰ্মাণৰে সাজু হৈছে নগাঁৱৰ এটি শিল্পী দল। ৰাসত ব্যৱহাৰ্য ভাস্কৰ্য শিল্পৰো নিৰ্মাণ কাৰ্য পূৰ্ণগতিত কৰিছে শিল্পী দলটোৱে। ৰাস মহোৎসৱত মুখা শিল্পৰ প্ৰদৰ্শনৰ বাবে সাজু হৈ উঠিছে নগাঁৱৰ হাতীচুং ব্ৰাহ্মণ গাঁৱৰ নিবাসী তথা উদীয়মান যুৱক দেৱব্ৰত বৰাৰ নেতৃত্বত বৃন্দাবন মঞ্চ। সাধাৰণতে মাজুলী দেখা পোৱা মুখা শিল্পৰ দৰেই দেৱব্ৰত বৰাৰ নেতৃত্বত এটা যুৱকৰ দলে দিনে নিশাই মুখা শিল্প তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে। আগবাঢ়িছো ভাস্কৰ জ্যোতি শইকীয়াৰ এক ৰিপৰ্ট। সমগ্ৰ ৰাজ্যজুৰি এতিয়া শ্ৰীকৃষ্ণৰ ৰাসৰ উখল মাখল পৰিৱেশ। মই বৰ্তমান উপস্থিত আছোঁ নগাঁও জিলাৰ বামন গাঁৱত। এই বামন গাঁৱৰ কেইগৰাকীমান উদীয়মান যুৱকে এইবাৰ প্ৰস্তুত কৰি উলিয়াইছে ৰাসত ব্যৱহাৰ কৰা মুখা শিল্প। মোৰ সতীৰ্থই দেখুৱাব সমগ্ৰ পৰিৱেশ। মাজুলীৰ ৰাসত যেনেদৰে মুখা শিল্প ব্যৱহাৰ কৰা হয়, তাৰ আহিতে তেওঁলোকে এইবাৰ এনেদৰে মুখা শিল্প ইয়াত নিৰ্মাণ কৰি উলিয়াইছে। কাঠ, বাঁহ, কুহিলাৰ দ্বাৰা নিৰ্মাণ কৰি উলিয়াইছে তেওঁলোকে মুখা শিল্পসমূহ। বকাসুৰ, অঘাসুৰ, পঞ্চমুখী সাপ, হৰিণ, গৰু, বিভিন্ন ধৰণৰ মুখা শিল্পত ৰাসত ব্যৱহাৰ কৰা মুখা শিল্পসমূহ তেওঁলোকে এনেদৰে বৰ্তমান প্ৰস্তুত কৰি উলিয়াইছে। কেইগৰাকীমান উদীয়মান যুৱকে যিহেতু ৰাস মহোৎসৱলৈ মাত্ৰ কেইটামান ঘণ্টা বাকী, তাৰ লগতে তেওঁলোকে বৰ্তমান ব্যস্ত হৈ আছে। মোৰ সতীৰ্থই দেখুৱাবলৈ অনুৰোধ হ'লোঁ সতীৰ্থ সমগ্ৰ ইয়াৰ পৰিৱেশ। মোৰ লগত এই কেইগৰাকীমান উদীয়মান যুৱক আছে, তেওঁলোকৰ লগত কথা পাতিম বামন গাঁৱৰ। যিহেতু বামন গাঁৱত প্ৰথমবাৰৰ বাবে মুখা শিল্প নিৰ্মাণ কৰা হৈছে, প্ৰস্তুত কৰা হৈছে, কেনেদৰে এই ভাৱ আহিল মনলৈ? আমাৰ আচলতে এইটো প্ৰথম প্ৰয়াস। আমি মাজুলীত দেখি থাকোঁ সচৰাচৰ এইবোৰ বস্তু যে ইমান ধুনীয়াকৈ বনায়। তাৰপিছত আমিও ভাবিলোঁ যে আমিনো কিয় নোৱাৰিম, আমি গোটেইজন যুৱকেই এনেই ঘৰত থকা সময়খিনি আমি বস্তুখিনি প্ৰস্তুত কৰি উলিয়ালোঁ। আমি প্ৰায় এমাহ জুৰি কামখিনি কৰি আছোঁ। ইয়াত আপোনাৰ আমি সাপ বনাইছোঁ, অঘাসুৰ, বকাসুৰ, পঞ্চমুখী সাপ আদি এনেধৰণৰ গৰু, হৰিণ, মানে ৰাসত যিবোৰ সামগ্ৰী আচলতে ব্যৱহাৰ কৰা হয় সেই বস্তুবোৰ আমি গোটেইখিনি বস্তু বনাইছোঁ। আৰু এতিয়া আমি মানে আচলতে আপোনালোকৰ চেনেলৰ জৰিয়তে আমি সকলোকে অনুৰোধ জনাইছোঁ যাতে যিবিলাক কমিটি হয় তেওঁলোকে আমাক সহায় সহযোগিতা কৰক, যাতে আমি তেওঁলোকৰ ৰাইজ, অসমবাসী ৰাইজৰ এই বস্তুখিনি দেখাব পাৰোঁ আমি বনোৱা বস্তুখিনি। এই যি মুখা শিল্পসমূহ নিৰ্মাণ কৰা হৈছে, কিমান দিন সময় লাগিছিলে? আমি কামটো আচলতে আমাৰ তৎক্ষণাতভাৱে হৈছিলে, আমি আগতে ভবা নাছিলোঁ আমি পটকৈ বনাইছিলোঁ। এইখিনি আমি বনাওঁতে প্ৰায় 20-25 দিনৰ ভিতৰত লাগিছে। আৰু দুদিন বা তিনিদিনৰ কাম আছে, আৰু 80% কমপ্লিট হ'ল আমাৰ, আৰু 20% মান আমাৰ বাকী আছে। আপোনালোকক কোনোবা ৰাসলৈ নিমন্ত্ৰণ কৰিছেনে? এতিয়ালৈকে পাইছোঁ, 6খনমান আমি পাইছোঁ, কিন্তু প্ৰথম হিচাপে অলপমান কম হৈছে, কিন্তু অহা বছৰলৈ চাগে আমি অলপ বেছি পাম বুলি আশাবাদী। আমি মাজুলীৰ ৰাসত যিবোৰ মুখা শিল্প দেখোঁ, যেনেধৰণৰ মুখা শিল্প দেখোঁ, তেনেধৰণৰ মুখা শিল্প ইয়াত আমি দেখিবলৈ পামনে, বা তাতকৈ কিবা কম আছে বা বেছি আছে? আচলতে আমি প্ৰথম, আৰু আমি এই ক্ষেত্ৰত আমি কোনো ধৰণৰ ট্ৰেইনিং লোৱাও নাই, কোনো ধৰণৰ প্ৰশিক্ষণ লোৱা নাই। আমি যিমানখিনি পাৰোঁ মাজুলী সদৃশ কৰিবলৈ চেষ্টা কৰিছোঁ, কিন্তু আমি গোটেই এই বছৰ আমি গোটেইখিনি বস্তু বনাব নোৱাৰিম চাগে, কিন্তু অহা বছৰ সঁচাই আমি গোটেইখিনি বস্তু বনাবলৈ চেষ্টা কৰিম। চৌদিশে এতিয়া ৰাসৰ প্ৰস্তুতি চলিছে। দ্বিতীয় বৃন্দাবনলৈ পৰিণত হৈছে প্ৰতিখন ৰাসৰ থলী। তিয়কৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰতো চলিছে ৰাসৰ প্ৰস্তুতি। পৰম্পৰা ৰক্ষা কৰি উলহ মালহেৰে এইবাৰো আয়োজন কৰিছে ৰাস উৎসৱৰ। দুপৰ নিশা পৰ্যন্ত চলিছে মহাৰাসৰ আখৰা। আগবাঢ়িছো দিগন্ত হাজৰিকাৰ এক ৰিপৰ্ট।
আচ্ছা ইতিমধ্যে দুদিন বাকি আছে ভগবান কৃষ্ণৰ ৰাসলীলালৈ আৰু সেইলৈ বিভিন্ন প্ৰান্তত ইতিমধ্যে আমি পূৰ্বৰ ধাৰাবাহিকভাৱে দেখুৱাই আহিছোঁ কেৱল মাত্ৰ ৰাসময় পৰিৱেশ মই ঢেকীয়াখোৱা বৰনামঘৰৰ পৰিৱেশ দেখুৱাম ঢেকীয়াখোৱা বৰনামঘৰতো অতীতৰ পৰম্পৰা ৰক্ষা কৰি গুৰু ভগৱান কৃষ্ণ বন্দনাৰে ভগৱান শ্ৰীকৃষ্ণৰ ৰাস উৎসৱ উদযাপন কৰে ইতিমধ্যে নামঘৰৰ বাকৰিত এইকেইটা দিনত কেৱল মাত্ৰ ভগৱান কৃষ্ণ বন্দনা শুনিবলৈ পোৱা গৈছে মই প্ৰথমতে দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে এতিয়া মহাৰাসৰ আখৰা চলি আছে ঢেকীয়াখোৱা বৰনামঘৰত এনেধৰণে আখৰা চলি থকা পৰিলক্ষিত হৈছে ইতিমধ্যে সকলো প্ৰস্তুতি সম্পন্ন কৰিছে মই অকণমান কেনেকুৱা ধৰণে এইবাৰ নাম বৰনামঘৰে কেনেকুৱা ধৰণে উদযাপন কৰিব প্ৰস্তুতি কেনেকুৱা চলিছে মহাপুৰুষ শ্ৰীজী মাধৱদেৱ স্বামী ঢেকীয়াখোৱা বৰনামঘৰত পূৰ্বৰ দৰে এদিনীয়া কাৰ্যসূচীৰে আমি শ্ৰীকৃষ্ণ দৈৱকী নন্দন নন্দন দেৱৰ ৰাসলীলা পূৰ্ণিমা তিথিত আয়োজন কৰিছোঁ সেয়ে আমি এই মহাপুৰুষজনাৰ পবিত্ৰ তীৰ্থক্ষেত্ৰত মহাপুৰুষজনাই যি আমাৰ গুৰুজনাৰ কলা কৃষ্টি সংস্কৃতি আমাক বিচাৰ গৈছিল আমাৰ ভেটি সুদৃঢ় কৰি গৈছিল সেই সুযোগতে আমি কণ কণ শিশুসকলৰ প্ৰতিভা বিকাশৰ ক্ষেত্ৰত আমি ঢেকীয়াখোৱা বৰনামঘৰে ৰাসলীলা উদযাপন কৰি আহিছোঁ পূৰ্বতে এইবাৰো আমি ব্যাপক প্ৰস্তুতিৰে শ্ৰীকৃষ্ণৰ ৰাস আমি উদযাপন কৰিম সকলোকে আমি এই ৰাসলৈ এই সুযোগতে নিমন্ত্ৰণ কৰিলোঁ ধন্যবাদ ধন্যবাদ জনাইছোঁ যিহেতু মহাৰাস চলি আছে মই অকণমান সময়ৰ কাৰণে নিউজ 18ৰ দৰ্শকক মহাৰাসৰ আখৰাৰ মাজলৈ লৈ যাব বিচাৰিছোঁ কাইলৈৰ পৰা ৰাজ্যৰ জুৰি আৰম্ভ হ'ব ৰাস মহোৎসৱ ৰাস মহোৎসৱৰ অন্তিম আখৰাত ব্যস্ত গহপুৰৰ গোপালপুৰবাসী ৰাইজ শৰতৰ নিশা ৰাস ক্ৰীড়াৰ বাবে সাজু ভাও ভাৱৰীয়াসকল শ্ৰীকৃষ্ণৰ বাহিৰ উন্মনা সুৰত মতলীয়া হ'ব শ শ গোপী বৃন্দাবন শুৱনি কৰিবলৈ সাজু হৈছে জীয়ৰী বোৱাৰী ডেকা কাপোৰ আগবঢ়াইছো পলাশ ফুকনৰ ৰাখিব সদৌ গোপালপুৰবাসী ৰাইজে দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰিছে ৰাস মহোৎসৱ আৰু তাৰ বাবে এতিয়া ব্যাপক প্ৰস্তুতি তেওঁলোকে কৰি থকা পৰিলক্ষিত হৈছে প্ৰতীক্ষয় মোৰ দৃশ্য দেখাব এই মুহূৰ্তত গাঁৱৰ সকলো জীয়ৰী বোৱাৰী সকলো ওলাই আহি এনেদৰে ৰাসক্ৰিয়াৰ যি আখৰা সেই আখৰাত ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে আৰু এক সুন্দৰ দৃশ্য গাঁও প্ৰায় 12-13খন গাঁও ইয়াৰ এই ৰাস উৎসৱৰ লগত জড়িত হৈ আছে আৰু সকলো গাঁৱৰ পৰা যুৱক যুৱতী কণ কণ শিশু বয়োজ্যেষ্ঠ লোকসকল আহিছে আৰু এনেদৰে আখৰা ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে প্ৰথমে এফাকি ৰাসৰ গীত আপোনাৰ পৰা শুনি ল'ব বিচাৰিম মুখৰ পৰিৱেশে বিৰাজ কৰিছে আমি কথা পাতিম বাইদেউ নাচি থকা হৈছে হয় কওকচোন বহুত ধুনীয়া লাগিছে ৰাস মহোৎসৱ এয়া আৰম্ভণি হয় এনেদৰে এতিয়া সকলো জীয়ৰী বোৱাৰী ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে কি ক'ব দাদাকে সদৌ গোপালপুৰৰ বাকী ৰাইজৰ আমি সদৌ গোপালপুৰ অঞ্চলৰ প্ৰায় 12-14খন গাঁৱে সন্মিলিতভাৱে প্ৰতি বছৰে আমি ৰাস উৎসৱ উদযাপন কৰি আহিছোঁ এইবাৰ আমি সূৰ্যোদয় সাংস্কৃতিক সংঘৰ ৰংগমঞ্চত ব্যাপক প্ৰস্তুতি আমি আৰম্ভ কৰিছোঁ দুদিনীয়া কাৰ্যসূচীৰে প্ৰথম দিনা আমাৰ কংসালয়ত আমাৰ জনপ্ৰিয় সকলোৰে মৰমৰ বিধায়কগৰাকীয়ে কংস ভাৱত অৱতীৰ্ণ হ'ব সেইবাবে অঞ্চলটোৰ ৰাইজ যথেষ্ট উৎসাহী যথেষ্ট উৎসাহী হৈ আছে সকলো হয় কি ক'ব দাদা খুব চমুকৈ ৰাসৰ কেনেকুৱা আয়োজন জয় জয়তে সদৌ গোপালপুৰ ৰাস উদযাপন কমিটিৰ তৰফৰ পৰা সমূহ অসমবাসী ৰাইজলৈ আগন্তুক ৰাস উৎসৱৰ
শুভকামনা যাচ্ছিল। হয় নিশ্চয় পুনৰ দেখাবলৈ অনুৰোধ কৰিছো। এয়া এক সুন্দৰ দৃশ্য আৰু সকলো আনন্দ মনে শৰতৰ নিশা ৰাসক ইয়াৰ বাবে এনেদৰে অভিনয় কৰি আছে আৰু খুব সুন্দৰকৈ তেওঁলোক আখৰাত ব্যস্ত। আপুনিও এইবাৰ ৰাসত অভিনয় কৰিব? হয়, এই সদৌ গোপালপুৰ ভিত্তিত আমাৰ ইয়াত সমস্যা লাইভৰ পাৰ্টি বিদায় লোৱাৰ নমস্কাৰ।